উফ কি যে গরম এই শব্দই এতিয়া সকলোৰে মুখে মুখে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰতি মুহূৰ্তত আপডেট জনায় আহিছে হাফ সেঞ্চুৰি দিহে এতিয়া আগবাঢ়িছে পাৰাস্তম্ভ আৰু তাৰ মাজতে এটা দুঃসংবাদ এই মুহূৰ্তত জনাব বিচাৰিম দুঃসংবাদ আসলতে নহয় এটা প্ৰাকৃতিক পৰিঘটনা আৰু এই প্ৰাকৃতিক পৰিঘটনাৰ বাবেই এই যে গৰম আমি পাই আছো এই গৰমে আৰু দুগুণ চৰিব এয়া আমি কোৱা কথা নহয় এয়া বিজ্ঞানীয়ে কোৱা কথা এয়া নাসাই কোৱা কথা আৰু সেয়া হৈছে নবতাপ নবতাপৰ উত্তাপে দহিব আপোনাক নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ কাৰণ এইকেইটা দিনত গৰমে এতিয়া পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিছে মেৰ 25 তাৰিখ 26 তাৰিখ 27 তাৰিখ আমি প্ৰতিদিনৰ আপডেট জনাই আছো আগন্তুক দুটা দিনত কেনেকুৱা হ'ব বতৰ সেয়াও আমি জনাইছো বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰা আগজাননী সতৰ্কবাণীও আমি আপোনাক জনাই আছো আৰু মেৰ এতিয়া শেষৰ সপ্তাহত গৰমে এনে পৰ্যায় পাইছেগৈ যে পূৰ্বৰ সকলো অভিলেখেই ভংগ কৰিছে আৰু এই প্ৰচণ্ড গৰমৰ বাবে বিদ্যালয়সমূহৰ পাঠদানৰ সময় সাল সলনি কৰিবলগীয়া হৈছে এই গৰমৰ বাবে দেশৰ বিভিন্ন প্ৰান্তত বহু লোকে ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে অসমৰো বিভিন্ন প্ৰান্তত শিক্ষানুষ্ঠানসমূহত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল ঢলি পৰাৰ খবৰ আহিছে আমাৰ হাতলৈ কিন্তু তাৰ মাজতে এই গৰমৰ প্ৰকোপ কিয় বৃদ্ধি পাইছে তাৰ এটা বিশেষ কাৰণ হিচাপে চিহ্নিত হৈছে এটা বিশেষ প্ৰাকৃতিক পৰিঘটনা আৰু সেয়া হৈছে নৱতাপ নৱতাপৰ উত্তাপে এতিয়া দহিছে সকলোকে সমগ্ৰ বিশ্বজুৰি এতিয়া নৱতাপৰ উত্তাপ আৰু এই নৱতাপৰ উত্তাপ অসমতো বাৰুকৈয়ে প্ৰভাৱিত হৈছে বা নৱতাপৰ উত্তাপ নৱতাপৰ এই প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে পিছে কি এই নৱতাপ ৰোহিণী নক্ষত্ৰত প্ৰৱেশ কৰিছে সূৰ্য ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰাৰ লগে লগে প্ৰখৰতা বৃদ্ধি পাইছে সূৰ্যৰ উষ্ণতা এতিয়া তুংগত উঠিছে ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰিলে কি হয় কি কয় জ্যোতিৰ্বিজ্ঞানীসকলে জ্যোতিৰ্বিদসকলে কি কৈছে এই মুহূৰ্তত সেয়া আমি আপোনালোকক জনাব বিচাৰিম আৰু এই নৱতাপৰ সময়ছোৱা কিমান দিন চলিব কেতিয়াৰ পৰা কেতিয়ালৈ নৱতাপ হ'ব আৰু এই নৱতাপৰ সময়ছোৱাত আপোনাৰ কি অৱস্থা হ'ব আপুনি এই নৱতাপত কি কি পৰামৰ্শ মানি চলিব লাগিব বা কি কি পৰামৰ্শ মানি চলিলে নৱতাপৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰিব সেয়া আমি আপোনালোকক সবিস্তাৰে জনাম ডিজিটেল লাইভৰ জৰিয়তে ডিজিটেল প্লেটফৰ্মত নৱতাপ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে সূৰ্য ৰোহিণী নক্ষত্ৰত প্ৰৱেশ কৰিছে 25 মে'ৰ পুৱতি নিশা 3:16 সূৰ্য ৰোহিণী নক্ষত্ৰত প্ৰৱেশ কৰিছে নাছাই প্ৰকাশ কৰিছে এই তথ্য যে প্ৰতি বছৰে এই সময়ছোৱাত সূৰ্যই ৰোহিণী নক্ষত্ৰত প্ৰৱেশ কৰে আৰু সেই মৰ্মে আজি 25 মে'ৰ দিনটোত পুৱতি নিশা 3:16 ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰিছে আৰু তাৰ লগে লগে এতিয়া আগন্তুক 15 দিন ৰোহিণী নক্ষত্ৰত অৱস্থান কৰিব সূৰ্যই ৰোহিণী নক্ষত্ৰত 15 দিন অৱস্থান কৰাৰ লগে লগে মৃগশিৰা নক্ষত্ৰত ৰাশি পৰিৱৰ্তন কৰিব সূৰ্যই এয়া জ্যোতিৰ্বিদসকলে কোৱা কথা জ্যোতিৰ্বিজ্ঞানীসকলে কোৱা কথা মহাকাশ বিজ্ঞানীসকলে কোৱা কথা আৰু নাছাৰ তথ্য আমি জনাইছোঁ যে 25 মে' অৰ্থাৎ আজি পুৱতি নিশা 3:16 ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰাৰ লগে লগে আগন্তুক 15টা দিন ৰোহিণী নক্ষত্ৰত অৱস্থান কৰিব সূৰ্যই আৰু ৰোহিণী নক্ষত্ৰত সূৰ্যৰ এই স্থিতিৰ এই 15টা দিন প্ৰখৰ উত্তাপ হ'ব সূৰ্যৰ যেন অগ্নি বৰষিব সূৰ্যৰ পৰা যেন গাত আপোনাৰ জুই লাগিছে সূৰ্যৰ তাপ এনেকুৱা অনুভৱ হ'ব সূৰ্যৰ তাপত যেন জুই আছে সূৰ্যৰ তাপত যেন অগ্নি আছে এনেকুৱা ধৰণৰ আপোনাৰ অনুভৱ হ'ব আৰু সেয়াই আমি বাস্তৱ ক্ষেত্ৰত এইকেইটা দিনত অনুভৱ কৰিছোঁ আৰু সেইবাবে সকলোৰে মুখে মুখে এতিয়া এটা শব্দ এটা বাক্য উচ্চাৰিত হৈছে উফ বৰ গৰম আৰু এই গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি ৰাইজে এতিয়া হাবাথুৰি খাবলগীয়া হৈছে গৰম বুলি কোৱাৰ লগে লগে ৰাইজৰ পেটতে হাত ভৰি লুকোৱা এটা অৱস্থাৰ সৃষ্টি হৈছে এইকেইটা দিনত আমি জনাইছোঁ যে 15টা দিন সূৰ্যত স্থিতি ৰোহিণী নক্ষত্ৰত সূৰ্যই স্থিতিত থাকিব স্থিতি কৰিব আৰু এই সময়ছোৱাত 15 দিন সূৰ্যৰ স্থিতিৰ এই সময়ছোৱাত গোটেই বছৰটোৰ ভিতৰত আটাইতকৈ উষ্ণ হৈ উঠে সূৰ্য আৰু যদি সূৰ্য 15 দিন নক্ষত্ৰত থাকে ৰোহিণী নক্ষত্ৰত থাকে তেন্তে প্ৰথম নটা দিন উষ্ণতাই মাৰাত্মক ৰূপ ধাৰণ কৰে এই প্ৰথম নটা দিন উষ্ণতাই মাৰাত্মক ৰূপ ধাৰণ কৰে আৰু যাৰ বাবে ইয়াক নৱতাপ বুলি কোৱা হৈছে
আৰু সেইবাবে এই পোন্ধৰটা দিনৰ প্ৰথম নটা দিনক নৱতাপ হিচাপে অভিহিত কৰা হৈছে আৰু এই নৱতাপ আজি পঁচিছ মেৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু তাৰ প্ৰভাৱ হয়তো আপুনিও ইতিমধ্যে অনুভৱ কৰিছে যিয়েই ৰ'দত ওলাই গৈছে যিয়ে বাহিৰৰ পৰা আহি ভিতৰত প্ৰৱেশ কৰিছে আমাৰ কাৰ্যালয়ৰ কৰ্মচাৰীসকলে হওক বা আপুনিও সেইখিনি অভিজ্ঞতাই লাভ কৰিছে প্ৰখৰ ৰ'দ প্ৰখৰ উষ্ণতাৰ যি প্ৰকোপত আপুনি পৰিবলগীয়া হৈছে আপোনাৰ যেন মুখেৰে ত্ৰাহি মধুসূদন কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কেৱল গৰম এটা ছেকেণ্ডৰ ভিতৰত আপোনাৰ শৰীৰত যি উত্তাপ অনুভৱ হয় যেন জুই বৰষিছে আৰু সেয়া নৱতাপৰ বাবে হয় এইখিনি সময়ছোৱাত আৰু তাৰ প্ৰভাৱ ইতিমধ্যে আৰম্ভ হৈছে আৰু এই নৱতাপ আজি পঁচিছ মেৰ পৰা অহা তিনি জুনলৈ অব্যাহত থাকিব আমি ইতিমধ্যেই উল্লেখ কৰিছোঁ ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰাৰ প্ৰথম পোন্ধৰ দিনৰ প্ৰথম নটা দিন যাক নৱতাপ বুলি অভিহিত কৰা হৈছে আৰু এই নৱতাপ চলি থাকিব অহা তিনি জুন পৰ্যন্ত এবাৰ ভাবক তিনি জুনলৈ আপুনি এনেকুৱা ধৰণৰ পৰিস্থিতিৰে গৰমৰ সৈতে মোকাবিলা কৰিব লাগিব তাৰ মাজত যদিওবা দুই এজাক বৰষুণ আহিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সদৰি কৰিছে সেয়া স্বাভাৱিকতে ৰাইজৰ বাবে এটা সকাহ হ'ব এই অগ্নি বৰষা উত্তাপৰ পৰা পৰিত্ৰাণ পোৱাৰ ক্ষেত্ৰত আৰু এই সময়ছোৱাত নৱতাপৰ এই নটা দিনৰ এই সময়ছোৱাত সূৰ্যৰ তাপৰ প্ৰখৰতা বহুত বেছি বাঢ়িব আৰু সেইবাবে চিকিৎসকে সাধাৰণ মানুহক বিশেষকৈ স্বাস্থ্য সচেতন হৈ থাকিবলৈ পৰামৰ্শ আগবঢ়াইছে আৰু এই ক্ষেত্ৰত চিকিৎসকসকলৰ এটা বিশেষ পৰামৰ্শ যে পুৱা দহ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈ যাতে অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা কোনেও বাহিৰলৈ ওলাই নাযায় সেয়া বিশেষভাৱে চিকিৎসকে পৰামৰ্শ আগবঢ়াইছে আৰু যিমান সম্ভৱ যিমান দূৰ সম্ভৱ ৰ'দৰ পৰা আঁতৰত থকাটোৱে শ্ৰেয় বুলি চিকিৎসকসকলে এই মুহূৰ্তত পৰামৰ্শ আগবঢ়াইছে লগতে চিকিৎসকৰ আন কিছু পৰামৰ্শ আছে আমি আপোনালোকক জনাইছোঁ যে নৱতাপৰ এই দিনকেইটাত পৰ্যাপ্ত পৰিমাণে পানী খাবলৈ পৰামৰ্শ আগবঢ়াইছে সূৰ্য সম্পূৰ্ণ সূৰ্যৰ পৰা আঁতৰত থাকি অৰ্থাৎ সম্পূৰ্ণ গা ঢাকি কাপোৰ পিন্ধিবলৈ পৰামৰ্শ আগবঢ়াইছে বিশেষকৈ এই সময়ছোৱাত কপাহী কাপোৰ পিন্ধাটোৱে সুবিধাজনক হ'ব বুলিও চিকিৎসকে কৈছে ৰ'দলৈ ওলালে লগত যাতে ছাতিটো লৈ ওলাই আহিবলৈ নাপাহৰে লগতে ক'লা গ্লাছ পৰিধান কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে দিনৰ দহ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈ যাতে অপ্ৰয়োজনত পৰাপক্ষত বাহিৰলৈ ওলাই নাহে কোনো লোকে বিশেষকৈ শিশু আৰু বয়সস্থ লোকসকলক ৰ'দত নোলোৱাৰ বাবে পৰামৰ্শ আগবঢ়াইছে ঘৰৰ পৰ্দা যাতে কোনেও আঁতৰাই নিদিয়ে আৰু লঘু খাদ্য সকলোৱে যাতে গ্ৰহণ কৰে এইখিনি কথা উল্লেখ কৰিছে আৰু যাৰ বাবে এতিয়া এই সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাটো সকলোৰে বাবে প্ৰয়োজনীয় আৰু সেইবাবে এই নৱতাপৰ বিষয় নৱতাপৰ প্ৰসংগ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ নৱতাপৰ উত্তাপৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে আপুনি এইখিনি পৰামৰ্শ পালন কৰক পৰাপক্ষত সূৰ্যৰ পৰা আঁতৰি থাকক বিশেষকৈ শিশু আৰু বয়সস্থ লোকসকল আপোনালোকে ঘৰতে থাকক সন্তানসকল স্কুললৈ আহিব লাগিব আৰু সেইবাবে ইতিমধ্যে প্ৰশাসনে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে পুৱা সাত বজাৰ পৰা পাঠদান হ'ব সোমবাৰৰ পৰা গুৱাহাটীত পুৱা চাৰে সাত বজাৰ পৰা পাঠদান হ'ব সেইখিনি খবৰ ইতিমধ্যেই জনাইছোঁ আমি আপোনালোকক আৰু শিশুসকলক যিটো টিফিন আপুনি দিব স্কুললৈ যোৱাৰ সময়ত যাতে লঘু খাদ্য দিয়া হয় সেই কথা চিকিৎসকে বাৰে বাৰে কৈছে আৰু লগতে আমিও আপোনালোকক জনাইছোঁ ঘৰৰ পৰা পৰ্দা আঁতৰাই নিদিব কপাহী কাপোৰ পাৰিলে ব্যৱহাৰ কৰক এইকেইটা দিনত আৰু এনেই বতৰ বিজ্ঞান কেন্দ্ৰই উষ্ণতাৰ কথা কৈ আহিছে পাৰাস্তম্ভৰ কথা কৈ আহিছে ঊৰ্ধমুখী পাৰাস্তম্ভই সকলোৰে জীৱন বিপৰ্যস্ত কৰি তুলিছে আৰু তাৰ মাজতে এই নৱতাপৰ উত্তাপ এই নৱতাপৰ উত্তাপৰ সময়ছোৱাত ইতিমধ্যেই তাপমাত্ৰা দিল্লী মহাৰাষ্ট্ৰ আহমেদাবাদ ৰাজস্থান গুজৰাট আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আহমেদাবাদৰ কথা এই ৰাজ্যসমূহত গুজৰাট এই ৰাজ্যসমূহত পাৰাস্তম্ভ যথেষ্ট ঊৰ্ধমুখী হ'ব এইকেইটা দিনত পাৰাস্তম্ভই আঠচল্লিছ ডিগ্ৰীৰ পৰা পঞ্চাছ ডিগ্ৰী পৰ্যন্ত হ'ব বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে গতিকে ইয়াৰ প্ৰভাৱ অসমতো পৰিছে ইতিমধ্যে আমি সকলোৱে অনুভৱ কৰিছোঁ নৱতাপ পোন্ধৰ দিন ৰোহিণী নক্ষত্ৰত থাকিব তাৰে পহিলা নটা দিন নটা দিনত প্ৰখৰ হৈ উঠিব উষ্ণতা যথেষ্ট বৃদ্ধি পাব সূৰ্যৰ উষ্ণতা আৰু এই সময়ছোৱাত এই নটা দিনত আপুনি যাতে সুকলমে থাকিব পাৰে তাৰ বাবে আমি এই মুহূৰ্তত জনাইছোঁ আপোনালোকক পোন্ধৰ দিন প্ৰথম নটা দিনৰ উষ্ণতাই মাৰাত্মক ৰূপ ধাৰণ কৰি আপোনাৰ জীৱনলৈ যাতে কোনো ধৰণৰ বিপদ হানি বিঘিনি আনিব নোৱাৰে সেইবাবে এই সূৰ্য দেৱতাৰ পৰা পৰিত্ৰাণ পাবলৈ নৱতাপৰ উত্তাপৰ পৰা হাত সাৰি থাকিবলৈ চিকিৎসকে আগবঢ়োৱা পৰামৰ্শসমূহ মানি চলক প্ৰিয় দৰ্শক ধন্যবাদ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে নৱতাপৰ পৰা আপুনি হাত সাৰি থাকিবলৈ চিকিৎসকে আগবঢ়োৱা পৰামৰ্শ পালন কৰক সকলোৰে সুস্বাস্থ্য কামনা কৰি লাইভৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।